এইটোতো ছাৰ হ'ল এতিয়া কমচে কম এক ডেৰ বছৰ ডেৰ বছৰ দুই বছৰে হ'ল দুই বছৰমানেই হ'ল এনেকৈ আছে কোনো মানে নবনাই ৰাস্তা হেৰি নকয় সেইফালেও হ'লোঁ এইফালেও হ'ল এইডোখৰ মাজতে এইডোখৰ কোনো নবনায় দুই তিনিবছৰ পৰা এনেকৈয়ে আছে এইটো কোনো হেৰিয়ে নাই কোনো খবৰে নলয় কোনো নবনায়ো কি অসুবিধা মানে বহুত অসুবিধা এইটো আপোনাৰ বৰষুণ দিলে পানী পূৰা গাড়ী আধা ইঞ্জিনলৈকে ইঞ্জিন পূৰা ডুবি যায় এইডোখৰ অঁ এই টেক্সট্ৰাই ডেউটি আমি এন ডি পি চি টি ডিউটি কৰোঁ ডেইলি দেখোন অহা যোৱা কৰিব ছাৰ এইফালে কি দি কি মানে ৰাস্তা ভগা পানী বৰষুণ বৰষুণত পূৰা পানী যায় জাম হয় আৰু যোৱা অসুবিধা গাড়ী লৈ হেৰি হয় কেতিয়াবা এক্সিডেণ্ট হোৱাও ভয় থাকে কেনেকৈ হয় কেতিয়াবা পৰি যায় মানুহ কিবা কিবি গাড়ী চাড়ী লৈ সেইটো বোলে পানীৰ কাৰণে ইমান যাব নোৱাৰে নাই ফ্ৰীকৈ এইটো হেৰি কৰি বন্ধ সেইকাৰণে পৰি যায় কেতিয়াবা হেৰি হয় এক্সিডেণ্টো হয় হৈছে এইটো কোনো খবৰ নলয় বা এইটো ৰাস্তা কমচে কমটো বনাব লাগে এইডোখৰ এৰিয়াটো ইমান অসুবিধা ইমান বহুত বাৰ্ডেন সন্মুখৰ সন্মুখীন হয় হ'বলগীয়া হয় এইটোত বহুতো হৈছে কোনো চৰকাৰৰ কোনো খবৰ নাই কেনে কোন কোন এইটো চাওক এইটো এই ফুকা গাঁও এইটো পাঁচ এন টি পি চিৰ পাঁচ নম্বৰ গেটৰ ৰাস্তা এই ৰাস্তাটো চালাকাতিৰ পৰা বাছুগাঁও যোৱা এইটো মেইন ৰাস্তা চালাকাতি বজাৰৰ পৰা যিটো বাছুগাঁৱলৈ যায় এইটো মেইন ৰাস্তা ৰাস্তাটোৰ অৱস্থা আপোনালোকে চাইছে কেনেকুৱা অৱস্থা হৈছে এন টি পি চিৰো গোটেই এই অঞ্চলৰ যিমান কালীপুখুৰী বা এই উত্তৰ অঞ্চলৰ যিমান মানে কৰ্মচাৰী আছে যিমান লেবাৰ শ্ৰেণীৰ মানুহ আছে এইটো ৰাস্তাতে আপ ডাউন কৰে ইয়াত প্ৰত্যেক দিনে হেজাৰ হেজাৰ মানুহ আপডাউন কৰে আজি ৰাস্তাৰ পৰিৱেশটো চাইছে অলপ বৰষণ দিলে বৰষণ দিয়া নিদিয়াৰ কথাই নহয় ৰাস্তা ভাঙি ৰাস্তাৰ কোনো চিনবিন নাই একেবাৰে নোহোৱা হৈ গৈছে আজি দুই বছৰৰ পৰা এইটো ৰাস্তা এনেকুৱা হৈ আছে হৈ আছে কোনো এজন জনপ্ৰতিনিধি বা কোনো এজন মানে এই ইয়াত পি ডব্লিউ ডিপাৰ্টমেণ্টৰ মানে ফালৰ পৰা যে ইয়াত যে মানে দহ টকাৰো মানে যে এটা মানে ইয়াত মানে কাম কৰিছে বা এক মানে এক ট্ৰেক্টৰ যে মানে তেনেকুৱা মানে কিবা পেলাইছে মানে পাথৰ পেলাইছে তেনেকুৱা কোনো উদাহৰণ নাই গতিকে এই ৰাস্তাটোলৈ এই অঞ্চলৰ মানুহ নৰক যন্ত্ৰণাত ভুগি আছে গতিকে আমি এই অঞ্চলৰ বাসিন্দা হিচাপে ক'ব বিচাৰিছোঁ বৰ্তমান যিখন বি টি চি চৰকাৰ বা যি চৰকাৰৰ যি প্ৰতিনিধিসকল ইয়াত আছে বা যিসকলে এই পি ডব্লিউ ডি বা ৰোড কনষ্ট্ৰাকশ্যনৰ যিসকলে দায়িত্বত আছে তেখেতসকলে সম্পূৰ্ণভাৱে এই অঞ্চলৰ ৰাস্তা ঘাটবিলাক মানে মেৰামতি কৰাৰ ক্ষেত্ৰত তেখেতসকলে অৱহেলা কৰি আছে গতিকে তেখেতসকলৰ প্ৰতি আমাৰ আহ্বান থাকিল ৰাইজক এনেকৈ অসুবিধাত পেলাই পেলাই যদি কোনোবাই ৰাজনীতি কৰিব বিচাৰিছে বা ৰাইজৰ মানে সুবিধা অসুবিধা যদি তেখেতসকলে বুজি নাপায় তেনেহ'লে কিন্তু ইয়াৰ কাৰণে কিন্তু তেখেতসকলে প্ৰত্যাহ্বান পাব এইটো একদম সঁচা কথা কাৰণ এনেকুৱা ৰাস্তাৰ অৱস্থা আজি চাইছে কি পৰিৱেশ এনেকুৱা হোৱাৰ পিছতো ইমান মানুহ এই এই ৰাস্তাৰে আপ ডাউন কৰে তথাপি যদি জনপ্ৰতিনিধিৰ লগতে এই পি ডাব্লিউ বি ডিপাৰ্টমেণ্টৰসকলে তেখেতসকলে যদি এই ৰাস্তাবিলাক বনোৱাৰ কাৰণে তেখেতসকলে কোনো ধৰণৰ পদক্ষেপ নলয় ৰাইজে কিন্তু হাতাভুটি বহি নাথাকে এটা সময়ত ৰাইজৰ ওচৰত কিন্তু জবাব দি হ'ব লাগিব গতিকে আমি আহ্বান জনাইছোঁ এই ৰাস্তাটো অতি সোনকালে হ'ব লাগে নহ'লে এই অঞ্চলৰ ৰাইজ কিন্তু এদিনাখন ইয়াৰ বিৰুদ্ধে কিন্তু তীব্ৰ আন্দোলন কৰাৰ কাৰণে বাধ্য হ'ব নাই এইটো এই ৰেল গেটৰ পৰা চালাঘাটিৰ পৰা বজাৰৰ পৰা যিখিনি ইয়াত পাঁচ নম্বৰ গেটলৈকে আছিল সিফালৰখিনি হৈ গ'ল ইয়াত মাজত এতিয়া এক কিলোমিটাৰ ৰাস্তা বাকী আছে এনেকুৱা বেয়া হৈ আছে এই ৰাস্তাখিনি ইয়াত মানে আৰু যদি এনেকুৱা তিনিমাহমান থাকে মানুহ আপডাউন বন্ধ হৈ যাব কাৰণ সৰু সুৰা গাড়ী অহাত ইয়াত মানে পৰিৱেশ নাই আৰু এনেকুৱা হৈ গৈছে গতিকে গোটেই দিন ইয়াত মানে ট্ৰেক্টৰ হওক ডাম্পাৰ হওক বিভিন্ন ধৰণৰ গাড়ী চলে আৰু চলিবই মেইন ৰাস্তা যিহেতু গতিকে আপ ডাউন করে করে এ পরিবেশ হয়েছে যে এটা আরো মানুষ চলাচল করার অবস্থা নাই ইয়াত মানে বহুত লালী স্কুলত যায় তখন সকলে সাইকেলে যায় কেটে বাটা পানীত পড়ি তথে সকলে এক্সিডেন্ট হোকলগা হয় পড়ি যায় উপায় নাই মানে কত গাড়া আছে কত কি আছে মানে খাল আছে মানে বুঝি না পায় পানি বেশি হয়ে গেলে তো এনেকা একটা পরিবেশ ইয়াত হয়েছে যে ইয়াত যেন মানে মানে ইয়ার খবর লওয়ার কারণে যি মানে দায়িত্বত থকা মানে জনপ্ৰতিনিধি আছে বা পি ডব্লিউ ডি ডিপাৰ্টমেণ্টৰ যিসকলে বিষয়ববীয়া আছে তেখেতসকলৰ দায়িত্বত থকা মানুহসকলে ইয়াৰ যে এটা খবৰ ল'ব এই ৰাস্তাৰ যে এটা পৰিৱেশ যেনেকুৱা হৈ আছে তেখেতসকলে যে মেৰামতি কৰিব কোনো ধৰণৰ তেনেকুৱা ছিষ্টেম আমি দেখা পোৱা নাই গতিকে আমি আহ্বান জনাইছোঁ এইবোৰ মানে অঞ্চলত নিয়াৰেষ্ট এটা এন টি পি চি একে এটি এতিয়া এন টি পি চিৰ এৰিয়াই পৰিছে কিন্তু ইয়াৰ পৰা এন টি কে চি আধা কিলোমিটাৰ মাত্ৰ তেখেতসকলেও এই ৰাস্তাটো মানে মেৰামতি কৰাৰ কাৰণে কোনো ধৰণৰ ব্যৱস্থা নলয় গতিকে এন টি পি চিৰ কিন্তু এটা চৰ্ত আছিল যে তেখেতসকলৰ মানে নিয়াৰেষ্ট তিনি কিলোমিটাৰ নিয়াৰেষ্ট যিসকল যিবোৰ ৰাস্তা ঘাট আছে তেখেতসকলে মানে মেৰামতি কৰি দিব তেনেকুৱা কথা আছিল কিন্তু একেবাৰে আধা কিলোমিটাৰ মাত্ৰ এন টি পি চিটো এই ৰাস্তাটো আজি দুটা বছৰ হ'লে এনেকুৱা পৰি আছে এই এন ডি পি চি অ তেখেতসকলে দায়িত্ব লৈ পেলাই যে এই ৰাস্তাটো মেৰামতি কৰি দিব তেনেকুৱা কোনো কিবা আমি দেখা নাই গতিকে এই অঞ্চলৰ সৰ্বসাধাৰণ ৰাইজে এইটো সকলোৱে মানে সদায় দাবী কৰি আহিছে যে এই ৰাস্তাটো মেৰামতি হ'ব লাগে আৰু যাতায়াতৰ সুচল ব্যৱস্থা কৰি দিব লাগে ইয়াৰ কাৰণে বি টি চি চৰকাৰ আৰু পি ডব্লিউ ডিৰ যি বিষয়ববাসকল আছে তেখেতসকলক আমি আহ্বান জনাইছোঁ বা নিয়াৰেষ্ট যিটো এন টি পি চি ইয়াত কোম্পানী আছে তেখেতসকলক আমি আহ্বান জনাইছোঁ এই ৰাস্তাটো অতি সোনকালে মেৰামতি কৰি পেলাই এই ৰাস্তাৰ এই অঞ্চলৰ ৰাইজৰ মানে মানে চলাচল কৰাৰ কাৰণে যাতায়ত কৰাৰ কাৰণে এটা সুচল ব্যৱস্থা মানে পৰিৱেশ গঢ়ি তোলাই দিয়ে যেন এইখিনি আমি দাবী জনাইছোঁ